Traktor aro bemar, kumols por sumar. Tumizen mor simpul de far, aro moy mister Raskumar. Panile gazor, kujuti aro hor, tumi mor kazirong aro moy ehnya gor. Korom aro bisoni, Instagram mor nasoni, tumizen mor sorkar, aro moy jonokulyan mulok asoni. Polis aro lathi, 1953 sathi, tumizen mor headphone aro moy headphone loga gathi. Tumar galor til, panile gazor aro pil. Sen moy tumar okhil aru tumi nagorikotta hongotoni bil jati aru jonasati biyat uthe kahi pati moi bisarisu eta gentleman aru toy eta johoni jati oi message disu reply dia nai de oi ki message disili hi boli disilu olagotto ছোৱালীক কি কোনোবাই ইনবক্সত হাই হাই দিয়ে নেকি ল'ৰাবিলাকেতো ইনবক্সত এনেও হাগিয়ে থাকে তই কিবা ইউনিক কৰ কি কৰিম অনলাইন আছে না নাই চাচোন চা আছে আছে কমেণ্ট মাৰ তাইৰ প্ৰফাইল পিকচাৰত নাইচ পিক দিয়াৰ বুলি ইম'জি এটা দি দিবি লাভ লাভ দিছো ৰিপ্লাই দিছে ৰে পিছে চাই কি আছা তাইৰ ইনবক্সত এটেক কৰ কি মেছেজ দিওঁ কি মেছেজ দিবি তই তাক ভিডিঅ' কল কৰ পিছত পটককৈ কাটি দে তাৰপিছত চৰি হা বেয়া নাপাবা বুলি লিখ চৰি বেয়া নাপাবি ইম'জি এটা দে আকৌ ছেট ইম'জি টাইপিং কৰি আছে দেখোন কিবা চা চা কি ৰিপ্লাই দে আকৌ আৰে ইটছ অ'কে বুলি দি এটা ইম'জি দিছে এতিয়া কি দিয়া যায় আৰে ৰিপ্লাই দিছে কি কৰি আছে বুলি সুধিছে মালটো কাটি থকা বুলি কৈ দিওঁ নেকি আৰম্ভণিতে শেষ কৰিব খুজিছ নেকি তই মই আছো না ভাবিব দে জ্বলাই দিলো বুলি দে কি জ্বলাই দিলো কিতাপে গাথ দিলো সুধিছে মেথছৰ কিতাপ কিয় জ্বলাই দিছা আরে ক এইবাৰ এতেক দে যে জ্বলাই দিলো সেই গণিতৰ কিতাপ য'ত তোমাক পোৱাৰ কোনো ফৰ্মুলাই নাই পকা ধানৰ মাজে মাজে সৰু সৰু আলি কথা এটা কওঁ তোমাক প্লিজ নিদিবা মোক গালি তিনিবৰণীয়া জাতীয় পতাকা নীল আকাশত উৰে কোৱাচোন বাৰু এনেকুৱা কি কথানো আছে ঘূৰণীয়াটো কমলা দীঘলীয়াটো কল হঠাৎ মানে তোমাক দেখা পাই মোৰ ভাল লাগি গ'ল গছৰ থাকে ডাল বিচনীৰ থাকে নাল এই লৰাবোৰ এনেকুৱাই যাকে তাকে যেতিয়াই তেতিয়াই লাগি থাকে ভাল আৰে লাগিলে মোৰ চৰম হৈ যাওঁ মই গৰম তেনেকুৱা কথা নকবা মাজনী তুমিয়ে মোৰ প্ৰথম মৰম ডাকেদি কল বচন মহৎ লোকে বাণী বিশ্বাস নকৰোঁ মই আজিৰ লৰা খাব আহে মাত্ৰ চেনি আৰে অলিম্পিকৰ জিমনাষ্টিক অথথনা লিপষ্টিক চেনি নহয় এয়া মাইনা মই বহুত ৰোমেণ্টিক সোণৰ লগত সাধা কৃষ্ণৰ লগত ৰাধা মই হম তোমাৰ ভণ্টি তুমি মোৰ দাদা আৰে বগাকৈ বগলী বহলাই বহিছে বুলুকাত বিয়লি বেলা তেনেকুৱা কথা নকবা মাজনী খং উঠি যায় কেলা আবে আইডিয়া কোনে দিছে কাম যে নকৰিব যেনেকে ইমৰান হাছমি আজিকালি চিনেমাত কিছ নকৰে তেনেকেই আৰ আৰে লোৱা টাৰ্গেট আজিকালি মিছ নকৰে আৰু ভাইছা এই এক মাহৰ ভিতৰত যদি তোৰ কাম কৰি দিব নোৱাৰো নহয় তেনেহ'লে মোৰ নাম আৰ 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 ওৰূপে ৰুদ্ৰ ৰাজ ৰাভা নহয়